গোলাঘাটৰ ৰঙাজান চাহ বাগিচাত শ্ৰমিকৰ ৰুদ্ৰৰূপ, পৰিচালকক আক্ৰমণৰ চেষ্টা, উত্তেজিত শ্ৰমিকৰ, ৰাজপথতেই মেনেজাৰলৈ চোঁচা শ্ৰমিকৰ, কথমপি ৰক্ষা পৰিল পৰিচালক। আগে আগে দৌৰিছে এজন লোক, পাছে পাছে এজন উন্মত্ত লোক। দৌৰি যোৱা লোকজনক খেদি গৈছে উন্মত্ত জনতাই। ধৰিব পাৰিলে যিকোনো পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে। অৱশেষত নিৰাপত্তাৰক্ষীয়ে উদ্ধাৰ কৰিলে ব্যক্তিজনক। ইয়া গোলাঘাটৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। আগে আগে দৌৰি যোৱাজন ৰঙাজান চাহ বাগিচাৰ মেনেজাৰ, খেদি যোৱাসকল বাগিচাখনৰ শ্ৰমিক। শনিবাৰে হ'ব লগা দৰমহা আজিলৈকে নোহোৱাৰ বাবেই উত্তেজিত শ্ৰমিকৰ ৰোষৰ সন্মুখীন হ'ব লগা হয় বিষয়াগৰাকী। প্ৰাণৰ মমতাত উন্মত্ত শ্ৰমিকৰ হাতৰ পৰা বাচিবলৈ দৌৰিছে গোলাঘাট ৰঙাজান চাহ বাগিচাৰ পৰিচালকে। বাগিচাখনৰ শ্ৰমিকসকলে বছৰ বছৰ ধৰি নিজৰ প্ৰাপ্যৰ পৰা বঞ্চিত হৈ অহাত আজি শ্ৰমিকসকলৰ ধৈৰ্যৰ বান্ধ ছিঙি গ'ল। শ্ৰমিকসকলে পৰিচালকক জবাবদিহি কৰাৰ লগতে একাংশই মাৰিবলৈ চোঁচা লয়। সৌভাগ্যক্ৰমে ঘটনাস্থলীত গোলাঘাট আৰক্ষীৰ দল উপস্থিত হৈ বাগিচাখনৰ পৰিচালকৰ লগতে আন দুগৰাকীক উদ্ধাৰ কৰে। শ্ৰমিকসকলৰ অভিযোগ, মেনেজাৰজনৰ বাবে বাগিচাখনত চৰম অৰাজকতাই বিৰাজ কৰিছে। মোৰ দৰমহা আজি এইটো ১ সপ্তাহ হৈ গ'ল, ৰানিং চলি আছে, ২৪ দিন হ'ল, বাকী দৰমহাটো আমাৰ তেনেকৈ পেণ্ডিং লাগি লাগি বহুত দিন হৈ গ'ল। আমি বহুত এনেকৈ আহি পেলাই হালা কৰিলে দৰমহাটো পাওঁ, আহি পেলাই ক'ব লাগিব তেতিয়া দৰমহাটো পাওঁ। যিজন চাহাব আমাৰ ৰাখিছোঁ, চাহাবক আমি কওঁ যে ছাৰ, আমি আপোনাকহে জানো, বাগানখন আপুনি মেইনটেইন কৰি আমাক কাম কৰাই আছে, আমি আৰু মালিক হেড অফিচৰ লগত আমাৰ কোনো কথা নাই। গতিকে তেওঁ সেইবিলাক কথা ভালকৈ গুৰুত্ব নিদি পেলাই হ'ব কম কৰি এনেকৈ গুণ্ডাৰাজ কৰি কৰি বাগানখন চলাবলগীয়া হৈছে। ৰাস্তা কাণে কাণে ৰোড ছাইডটো অকণমান চাফা কৰাই দিয়ে আৰু ভিজিটৰ কাৰণে দেখুৱাই দিয়ে যে আমি একদম বাগান চাফা ৰাখিছোঁ, কিন্তু গোটেই বাগান জংঘল। এনেকুৱা এইবিলাক মেনেজাৰে আমাৰ গোটেই বাগান ধ্বংস কৰি দিছে। এইবিলাক মেনেজাৰে ২০০০ শ্ৰমিকে পোৱা নাই আজিলৈকে পইচা, কিন্তু এনেকুৱা ফাঁকি মাৰিছে এই মেনেজাৰ, যিকেইটা মেনেজাৰ আছে চব ফাঁকি, চব দালাল, একদম ৰোড ছাইড অকল চাফা কৰিব আৰু গোটেই বাগান জংঘল কৰি থৈছে সিহঁতি। বাগিচাসমূহত মজুৰি বৃদ্ধিৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ হোৱাৰ সময়তে ৰঙাজান বাগিচাৰ শ্ৰমিকসকলে প্ৰাপ্য মজুৰিৰ লগতে ৰেচন, বোনাছ আদিৰ পৰাও বঞ্চিত হোৱাৰ অভিযোগ উত্থাপন কৰে শ্ৰমিকসকলে। আপোনালোকে নিজে পৰিস্থিতিটো দেখিছে, এইটো কি কয় যে এইটো একমাত্ৰ মালিকৰ নিজে সৃষ্টি কৰি দিয়া পৰিস্থিতি। আজি তেওঁ বাগিচাৰ মানুহকতো দা দৰমহা দিব পৰা নাই, নাই একেই অন্যান্য সা সুবিধাটো আছেই, আনকি বাগিচাও ধ্বংস কৰিছে, যিটোৰ কাৰণে মানুহ এটা অনিশ্চিত যে কাইলৈ মোৰ ভৱিষ্যত, ইয়াতকৈ ল'ৰা ছোৱালী মোৰ কি হ'ব, তেওঁবিলাকৰ ব্যৱস্থা হৈছে। গতিকে আজি তেওঁবিলাকে এই মালিকৰ ওপৰত একেবাৰে ভৰসা কৰিব পৰা নাই। তেওঁবিলাক আপোনালোকে শ্লোগানবিলাক শুনিছে যে মালিকৰ পৰা তেওঁবিলাকে অতিষ্ঠ হৈছে, এই মালিকক তেওঁবিলাকে বিচৰা নাই যে তেওঁ চলাব, নিজেও চলাব পৰা নাই, বাগিচাও চলাব পৰা নাই, আমাকো চলাব পৰা নাই, আপোনালোকে নিজে শুনিছে, তেওঁবিলাক ইয়াত মালিককে বিচৰা নাই। আৰক্ষীৰ হস্তক্ষেপত শ্ৰমিকসকল ক্ষান্ত হয় যদিও বাগিচাখনৰ কাৰ্যালয়ৰ সন্মুখত শ শ পুৰুষ মহিলাই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। ভিডিঅ' জাৰ্ণেলিষ্ট ঋতুৰ সহযোগত গোলাঘাটৰ পৰা পংকজ হাজৰিকাৰ ৰিপৰ্ট, NB News।